সত্য শুদ্ধ তথ্য পিছৰ কথা প্ৰথম কথা হৈছে মিলিয়ন ভিউজ নামৰ বৈতৰণী পাৰ হোৱা আবুল তাবুল কথা কৈ হলেও 10 লাখ লোকৰ কাষ চাপিব পৰাটোৱেই তেওঁলোকৰ জীৱনৰ একমাত্ৰ লক্ষ্য এই লক্ষ্যত উপনীত হবলৈ এজনে আকৌ ৰামচন্দ্ৰৰ যমজ পুত্ৰৰে নতুনকৈ নামাকৰণ কৰিলে ত্ৰেতা যুগৰ লৱ কুশৰ কলি যুগত নাম হল লাভা আৰু কুশা ৰামৰ লৰা আছিল কুশ তো কিতাপত পোৱা মতে দুজন লৰা আছিল ভগৱান ৰামৰ এজন আছিল কুশ বা কুশা আৰু এজন লাভা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেতু অযোধ্যা এতিয়া ইণ্টাৰনেটত ট্ৰেণ্ডিং বিষয় গতিকে ৰামচন্দ্ৰ আৰু অযোধ্যাৰ ইতিহাসৰ বিষয়ে ভিডিঅ' কৰিলেই চাব মিলিয়ন ভিউৱাৰে আন বহুতৰ দৰে এইদৰেই ভাবিছিল অসমৰ ইউটিউবাৰ ডিম্পু বৰুৱাই গতিকে নিজৰ জ্ঞানৰ ভাণ্ডাৰ উভৰিয়াই তেওঁ ত্ৰেতা যুগৰ পৰাই হিন্দু আখ্যানৰ বৰ্ণনা কৰিলে এবাৰ ক'লে শ্ৰীৰামচন্দ্ৰৰ দুজন পুত্ৰ আছিল দুজন লৰা আছিল ভগৱান ৰামৰ এজন আছিল কুশ বা কুশা আৰু এজন লাভা কিন্তু এই কথা গুগলত চাৰ্চ নকৰাকৈ ক'ব নোৱাৰিলে ডিম্পু বৰুৱাই গুগলত চাই তেওঁ লৱ নামৰ বানান নিজা কাইদাৰে পঢ়ি গ'ল গতিকে ৰামচন্দ্ৰৰ পুত্ৰ লৱ ডিম্পুৰ মুখত হ'ল আগ্নেয়গিৰিৰ লাভা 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 কুশকাকো ভূ ভূ পণ্ডিতে নাম দিলে কুশা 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 মুঠতে লাভা আৰু কুশা লাভা কুশা অৱশ্যে ভিউজৰ চিকাৰীয়ে নাজানিলো লৱ কুশৰ বিষয়ে মহাকাব্যত আছে বিশদ বৰ্ণনা আনকি এতিয়াৰ পাকিস্তানৰ লাহোৰ চহৰৰ নামকৰণ কৰা হৈছিল লৱৰ নামেৰে আখ্যান অনুসৰি তাহানিৰ হিন্দু চহৰ লাহোৰৰ প্ৰতিষ্ঠা কৰিছিল লৱই সেইবাবেই লাহোৰত এতিয়াও আছে এটা বিশেষ মন্দিৰ কিন্তু জ্ঞান এতিয়া একাংশৰ বাবে অদৰকাৰী তেওঁলোকৰ বাবে দৰকাৰী হৈছে একমাত্ৰ ভিউজ নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি